গাইজ, হোৱাটছ আপ এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল। এয়া গাড়ীৰ ভিতৰত বহি আছোঁ, আপোনালোকে ভিডিঅ'টো চাই গম পাই আছে। চ' আজি ক'লৈ গৈ আছোঁ, কি কথা পিছত কৈ আছোঁ বাৰু। পূৰা ৰেডি হৈ ওলাই আহিছোঁ, বেগ চেক লৈ। আৰু দুটা বেগ আছে বাৰু, আমি গোটেই ফেমিলি গৈ আছোঁ সৰুপথাৰ। আমাৰ মামাৰ ঘৰ আছে সৰুপথাৰ গৈ আছোঁ। বিহুত যাম বুলি ভাবিছিলোঁ, বিহুত যোৱা নহ'ল, কাৰণ আমাৰ বৰতা এজন ঢুকাইছিলে, বৰতীয়া হৈ আছিলে, সেইকাৰণে বিহুত যোৱা নহ'ল। ৰাস্তাত যাওঁতে কিবা ফালে দেখাই যাম আৰু, এনেই ৰাস্তাত দেখাবলৈ একোৱে নাই, হাই গৈ আহি ক'ৰবালৈ গ'লে বহুত এনেকৈ ওলাওঁতে মেলোতে দেৰি হৈ যায়। এয়া চেনিটাইজাৰ আৰু পানী বটল লৈ লৈছোঁ। এয়া পূৰা শাক পাচলি, চব্জি, কিবা কিবি এনেকৈ বস্তু ৰেডি হৈছে। ব্লেংকেট এখন লৈ গৈছোঁ, বেলেগৰ ব্লেংকেটত শুবলৈ অলপ দিগদাৰ পাওঁ। এতিয়া জামুগুৰি পাইছোঁ, তাৰ পিছফালে মা বহি আছে। কি হ'ল ৰাস্তাটো ভালেই পাইছোঁ, আগত চে বহুত বনাই দিলে ৰাস্তাটো। সৰুপথাৰ ট্ৰেইন লাইন, সেইখন গোটেই সৰুপথাৰ। আগত আছে সৰুপথাৰ ট্ৰেইন ষ্টেচনটো, এনেই ওপৰৰ পৰা দেখাই দিছোঁ, আহিছিলোঁ। এইটো ট্ৰেইন ষ্টেচন, বতাহ মজা দি আছে। এইফালে যায় গোলাঘাট, যোৰহাট, এইফালে সেইফালে যাব, সেইটো চাইডে যাব আপোনাৰ ডিমাপুৰ, নগাঁও, চগাঁও, গুৱাহাটী যাব পৰা। পথাৰতে আছোঁ, কিছুমান বজাৰ কৰিবলৈ গৈছে মা দেউতা। মই গৈছিলোঁ, এতিয়া গাড়ীতে বহি আছোঁ আৰু। সেইটো এনেই ছুটি এটা, এনেই জাষ্ট ব্লগ বুলি নকয় আৰু, আহিছিলোঁ, ভিডিঅ' এটা বনোৱাৰ নিচিনা হৈছে। ইডোখৰ ৰাস্তাটো ভালেই আছিলে, মাজত এই সৰুপথাৰ এইডোখৰ পোৱাৰ আগতে বহুত বৰপথাৰ, সৰুপথাৰ মাজত এইডোখৰ বহুত ৰাস্তাটো বেয়া, একদম লাহে লাহে আহিবলগীয়া হৈছে। যদি সৰুপথাৰ আহে গোলাঘাট ছাইডৰ পৰা, তেতিয়া নামবৰ হাবি হৈ আহিব। আমি নামবৰ হৈ নগ'লোঁ মানে, আমি জামুগুৰি হৈ গ'লোঁ, দুটা ৰাস্তা আছে আহিব পৰা।
ৰৈ থাকোঁতে এখন ট্ৰেইন গৈ আছে চব এইখন একদম সৰু পথাৰ ট্ৰেইন ষ্টেচনৰ ওচৰতে আছোঁ মানে পুৰা স্পীডত গৈছে বহুত দিন চেনেলত ভিডিঅ' দিয়া নাছিলোঁ সেইকাৰণে এনেই ভিডিঅ' এটা দি চাওঁ বোলো বহুত দিন হ'ল দিয়া নাই এই ভিডিঅ'টো চাই ভাল লাগিলে লাইক কৰি দিব আৰু ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰি দিব বন্ধু বান্ধৱীক বাই বাই গাইছ।